নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আছামিজ ব্লগাৰ দীপিকা ৱাইটি চেনেলত স্বাগতম জনাইছোঁ। তেল পিঠা বনাবলৈ ইয়াতে এবাটি ফুলকৈ গুড়া লৈছোঁ। গুড়াকেইটা অকণমান ৰ'দত দিছিলোঁ আৰু আধা বাটি ময়দা লৈছোঁ। এবাটি ফুল কৰি গুড় লৈছোঁ। গুড়খিনি মই এতিয়া এগিলাচমান পানী দি গুড়খিনি উতলাই ল'ম। গুড়খিনি উতল অহালৈকে মই ময়দা আৰু চাউলৰ গুড়াখিনি লগত অকণমান নিমখ দি ভালদৰে মিহলি কৰি ল'ম। ইয়াৰ গুড়খিনি উতল আহিছে, গুড়খিনি গোটেইখিনি গলি গৈছে। গেছটো নুমাই থ'ম আৰু গুড়খিনি কুহুমীয়া হোৱাৰ পিছত মই ময়দা আৰু গুড়াখিনি ভালদৰে সেই গুড়খিনিৰে সানি ল'ম। যদি পেষ্টটো অকণমান গটা বেছি হয় তেতিয়াহ'লে অকণমান কুহুমীয়া পানী দি ভালদৰে সানি ল'ব পাৰিব, আৰু যদি পনীয়া হয় তেতিয়াহ'লে গুড়া অকণমান দি গটা কৰি ল'ব পাৰিব। পেষ্টটো আমাক পাতল নহয়, গটাকৈয়ে লাগিব, তেতিয়াহে আমাৰ পিঠাকেইখন ভাল হ'ব। আৰু এয়া মোৰ ঠিক এনেকুৱা হৈছে। এতিয়া মই অকণমান সময় ঢাকনিৰে ঢাকি থৈ দিম, প্ৰায় 10 মিনিটমান। এইপিনে কেৰাহীটো বহাই দিছোঁ, তেল দি লৈছোঁ। 10 মিনিটমান সময়ৰ পিছত মোৰ পেষ্টটো ঠিক এনেকুৱা হৈছে, পিঠাৰ পেষ্টটো। এতিয়া মই এখন এখনকৈ পিঠাবোৰ ভাজি ল'ম। যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে কাষত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।